নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিৎ আৰু আপোনালোকে চাই আছে জ্ঞান বিকাশ। আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনালোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ কেইটামান অতি গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ প্ৰশ্ন উত্তৰ, যিবোৰ আপোনালোকৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত খুবেই গুৰুত্বপূৰ্ণ হ'ব পাৰে। যেনে ধৰক, আছাম পুলিচৰ SI কনষ্টেবলৰ কাৰণে গুৰুত্বপূৰ্ণ, লগতে মেডিকেল ফৰেষ্টাৰ আদি পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্ন উত্তৰে আজিৰ ভিডিঅ'টো বনোৱা হৈছে। বন্ধুসকল, আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে, কোনটো বিখ্যাত ফুটবল ক্লাবে অসমৰ বানপীড়িতৰ প্ৰতি সমবেদনা জ্ঞাপন কৰি প্ৰায় 30 ছেকেণ্ডৰ এটা ভিডিঅ' আপলোড কৰিছে? বন্ধুসকল, এই প্ৰশ্নটোৰ অপশ্যনসমূহ হৈছে ৰিয়েল মাদ্ৰিদ, বাৰ্চিলোনা, আৰ্চেনাল, জুভেণ্টাছ। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাব আৰু শেষত কেইটা শুদ্ধ উত্তৰ দিব পাৰিলে কমেণ্ট কৰি জনাব। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে গ অপশ্যনত থকা আৰ্চেনাল। শেহতীয়াকৈ আৰ্চেনেলে অসমৰ বানপীড়িতৰ প্ৰতি সমবেদনা জ্ঞাপন কৰি এটা প্ৰায় 30 ছেকেণ্ডৰ ভিডিঅ' আপলোড কৰিছে। বন্ধুসকল, আহক আমি এতিয়া দ্বিতীয় প্ৰশ্নটোলৈ আহোঁ। দ্বিতীয় প্ৰশ্নটো হৈছে, কোনগৰাকী ভাৰতীয় ব্যক্তিয়ে ইনফ্ৰা বিজনেছ লিডাৰ অফ দ্য ইয়েৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে? অপশ্যনসমূহ হৈছে বেদ প্ৰকাশ দুদেজা, শ্ৰীকান্ত মাধৱ বৈদ্য, গুৰবক্স সিং, ৰজনীত কুমাৰ। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে ক অপশ্যনত থকা বেদ প্ৰকাশ দুদেজা। বেদ প্ৰকাশ দুদেজাই শেহতীয়াকৈ ইনফ্ৰা বিজনেছ লিডাৰ অফ দ্য ইয়েৰ সন্মান লাভ কৰিছে। বন্ধুসকল, আহক আমি এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী তথা তৃতীয় প্ৰশ্নটো হৈছে, অশোকা ৰেপণ্ডা নামৰ মহিলাগৰাকী কোন দেশৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছে? অপশ্যনসমূহ হৈছে ছুৰিনাম, গেবন, ইজৰাইল, ইৰাণ। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে খ অপশ্যনত থকা গেবন। শেহতীয়াকৈ অশোকা ৰেপণ্ডা নামৰ মহিলাগৰাকী গেবন দেশৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছে। বন্ধুসকল, আহক আমি এতিয়া চতুৰ্থ প্ৰশ্নলৈ আগবাঢ়ো। চতুৰ্থ প্ৰশ্ন হৈছে, ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়া চমুকৈ DCGIয়ে কোনটো ভেকচিনৰ সম্পূৰ্ণ ব্যৱহাৰত সম্পূৰ্ণ মঞ্জুৰি দিছে ভাৰতবৰ্ষত? অপশ্যনসমূহ হৈছে নিউমনিয়া, কৰোণা, মেলেৰিয়া, কলেৰা। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাব। শুদ্ধ উত্তৰটো হৈছে ক অপশ্যনত থকা নিউমনিয়া। নিউমনিয়াৰ ভেকচিন ব্যৱহাৰ সম্পূৰ্ণ মঞ্জুৰি দিছে DCGIয়ে। বন্ধুসকল, আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটো আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্ন হৈছে, কোনখন ৰাজ্য চৰকাৰে পেলনীয়া বস্তুৰ পৰা বিদ্যুৎ উৎপাদন কৰিব পৰাকৈ এক অভিলেখীয় আঁচনি প্ৰস্তুত কৰি উলিয়াইছে? অপশ্যনসমূহ হৈছে উত্তৰ প্ৰদেশ, ৰাজস্থান, উত্তৰাখণ্ড, হাৰিয়ানা। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। শুদ্ধ উত্তৰটো হৈছে গ অপশ্যনত থকা উত্তৰাখণ্ড। শেহতীয়াকৈ উত্তৰাখণ্ড ৰাজ্য চৰকাৰে পেলনীয়া বস্তুৰ পৰা বিদ্যুৎ উৎপাদন কৰিব পৰা এক অভিলেখীয় আঁচনি প্ৰস্তুত কৰি উলিয়াইছে। বন্ধুসকল, আহক এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আহোঁ। পিছৰ প্ৰশ্নটো হৈছে, নেলচন মেণ্ডেলা আন্তঃৰাষ্ট্ৰীয় দিৱস প্ৰতি বছৰে কিমান তাৰিখে পালন কৰা হয়? অপশ্যনসমূহ হৈছে 15 জুলাই, 16 জুলাই, 17 জুলাই, 18 জুলাই। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। শুদ্ধ উত্তৰ হৈছে গ অপশ্যনত থকা 18 জুলাই। 18 জুলাই তাৰিখে প্ৰতি বছৰে নেলচন মেণ্ডেলা আন্তঃৰাষ্ট্ৰীয় দিৱস পালন কৰা হয়। বন্ধুসকল, আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্ন হৈছে, কোনটো টেলিকম কোম্পানীয়ে ভাৰতত 5G টেলিকম সেৱা মুকলি কৰিব বুলি ঘোষণা কৰিছে? অপশ্যনসমূহ হৈছে ৰিলায়েন্স জিঅ', এয়াৰটেল, ভোডাফোন, আইডিয়া। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে ক অপশ্যনত থকা ৰিলায়েন্স জিঅ'। শেহতীয়াকৈ ৰিলায়েন্স জিঅ'ই ভাৰতবৰ্ষত 5G টেলিকম সেৱা মুকলি কৰিব বুলি ঘোষণা কৰিছে। আহক আমি এতিয়া পৰৱৰ্তী প্ৰশ্ন আহোঁ। পৰৱৰ্তী প্ৰশ্ন হৈছে, টৰণ্ট' আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ 2020ৰ মেইন এম্বেচেডৰ হিচাপে কাক নিয়োগ কৰা হৈছে? অপশ্যনসমূহ হৈছে চলমান খান, প্ৰিয়ংকা চোপ্ৰা, আলিয়া ভাট, অনুৰাগ ঠাকুৰ। শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাব। শুদ্ধ উত্তৰটো হৈছে খ অপশ্যনত থকা প্ৰিয়ংকা চোপ্ৰা। প্ৰিয়ংকা চোপ্ৰাক টৰণ্ট' আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ 2020ৰ মেইন এম্বেচেডৰ হিচাপে নিয়োগ কৰা হৈছে। আহক এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো। পিছৰ তথা নৱম প্ৰশ্নটো হৈছে, ইণ্টাৰনেশ্যনেল একাডেমী অফ এষ্ট্ৰনেটিক্স চমুকৈ IAAৰ 2020 বৰ্ষৰ ভান কাৰ্মান বঁটা কাক প্ৰদান কৰা হ'ব? অপশ্যনসমূহ হৈছে ৰাকেশ শৰ্মা, আব্দুল কালাম, KSIৱান, বিক্ৰম ঠাকুৰ। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে গ অপশ্যনত থকা KSIৱান। শেহতীয়াকৈ KSIৱানক ৱান কাৰ্মান বঁটা প্ৰদান কৰা হৈছে। তেওঁ হৈছে ইছৰোৰ বৰ্তমান অধ্যক্ষ। ধৰক আমি এতিয়া পৰৱৰ্তী তথা দশম প্ৰশ্নটোলৈ আগবাঢ়োঁ। দশম প্ৰশ্নটো হৈছে, কোনখন ভাৰতীয় IITয়ে এঠাইৰ পৰা আন এঠাইলৈ ঘূৰি ফুৰিব পৰা পৰ্টেবল হস্পিটেল মেডিকেপ নিৰ্মাণ কৰি উলিয়াইছে? অপশ্যনসমূহ হৈছে IIT মাদ্ৰাছ, IIT মুম্বাই, IIT দিল্লী, IIT গুৱাহাটী। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। শুদ্ধ উত্তৰটো হৈছে ক অপশ্যনত থকা IIT মাদ্ৰাছ। IIT মাদ্ৰাছে পৰ্টেবল হস্পিটেল মেডিকেপ নিৰ্মাণ কৰি উলিয়াইছে।
যিখন এঠাইৰ পৰা আন ঠাইলৈ লৈ যাব পাৰি। এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো। পিছৰ প্ৰশ্ন হৈছে, কোনখন ভাৰতীয় ৰাজ্যত কৰোণা ৰোগীসকলক ঘৰে ঘৰে গৈ চিকিৎসা কৰিব পৰাকৈ হেল্থ ছাৰ্ভিচেছ ইন ইয়'ৰ ডোৰ ষ্টেপ অভিযান মুকলি কৰিছে? ৰাজস্থান, গুজৰাট, মহাৰাষ্ট্ৰ, দিল্লী? শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। শুদ্ধ উত্তৰ হৈছে গ অপশ্যনত থকা মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰত কৰোণা ৰোগীসকলক ঘৰে ঘৰে গৈ চিকিৎসা কৰিব পৰাকৈ হেল্থ ছাৰ্ভিচেছ ইন ইয়'ৰ ডোৰ ষ্টেপ অভিযান মুকলি কৰা হৈছে। আহক এতিয়া আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়ো। পিছৰ প্ৰশ্ন, ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ড চমুকৈ BCCIৰ নতুন মুখ্য কাৰ্যকৰী বিষয়া অথবা CEO হিচাপে কাক নিয়োগ কৰা হৈছে? অপশ্যনসমূহ হৈছে জয় শ্বাহ, ৰাহুল জোহৰি, সৌৰভ গাংগুলী, হেমাং আমিন। শুদ্ধ উত্তৰ হৈছে ঘ অপশ্যনত থকা হেমাং আমিন। হেমাং আমিনক BCCIৰ নতুন CEO হিচাপে নিয়োগ কৰা হৈছে। আৰু আমি এতিয়া পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো। পিছৰ প্ৰশ্ন হৈছে, আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সংস্থা চমুকৈ IOCয়ে 2022 বৰ্ষত ডাকাৰত হ'ব লগা যুৱ অলিম্পিক ক্ৰীড়া প্ৰতিযোগিতা কোন চনলৈ স্থগিত ৰখাৰ সিদ্ধান্ত লৈছে? অপশ্যনসমূহ হৈছে 2023, 2024, 2025, 2026। শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে ঘ অপশ্যনত থকা 2026। 2026 চনলৈকে IOCয়ে যুৱ অলিম্পিক ক্ৰীড়া প্ৰতিযোগিতা স্থগিত ৰখাৰ সিদ্ধান্ত লৈছে। আহক আমি এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্ন হৈছে, এই বৰ্ষৰ লা লিগা ফুটবল প্ৰতিযোগিতাখনত কোনটো দলে জয়ী হ'বলৈ সক্ষম হৈছে? অপশ্যনসমূহ হৈছে বাৰ্চিলোনা, মানচেষ্টাৰ ইউনাইটেড, জুভেণ্টাছ, ৰিয়েল মাদ্ৰিদ। শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাওক। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে ঘ অপশ্যনত থকা ৰিয়েল মাদ্ৰিদ। ৰিয়েল মাদ্ৰিদে 2020 বৰ্ষৰ লা লিগা ফুটবল প্ৰতিযোগিতাত জয়ী হ'বলৈ সক্ষম হৈছে। আৰু এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ তথা অন্তিম প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। অন্তিম প্ৰশ্ন হৈছে, আফগানিস্তানত পৰৱৰ্তী ভাৰতীয় ৰাজদূত হিচাপে কাক নিয়োগ কৰা হৈছে? অপশ্যনসমূহ হৈছে বিক্ৰম দুৰাইস্বামী, ৰুদ্ৰেন্দ্ৰ টেণ্ডন, ৰাহুল শ্ৰীবাস্তৱ, মনীষ যাদৱ। শুদ্ধ উত্তৰ হৈছে খ অপশ্যনত থকা ৰুদ্ৰেন্দ্ৰ টেণ্ডন। বন্ধুসকল, ৰুদ্ৰেন্দ্ৰ টেণ্ডনক এই আফগানিস্তানত ভাৰতীয় ৰাজদূত হিচাপে নিয়োগ কৰা হৈছে। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল। ভিডিঅ'টো আপোনালোকৰ যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব, আৰু শেষত কোনে কেইটা শুদ্ধ উত্তৰ দিব পাৰিলে কমেণ্ট কৰি জনাব। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল, আৰু সকলোকে এটা অনুৰোধ যে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যন বেলটো বজাই অল কৰি ৰাখিব যাতে